নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে আছে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু অনাগত দিনবোৰতো ভালে থাকিব আজি মই আপোনালোকক যিটো টপিকৰ ওপৰত ক'ম সেইটো হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন বহুতে এইটো বিষয়ক লৈ সমস্যা পাই আছে মই পৰখি অনলাইন কৰিবলৈ যোৱাতেও এইটো সমস্যাক লৈ এজন ব্যক্তিয়ে সুধি আছিল মই ভাবিলোঁ এইটো বিষয়ৰ ওপৰত আপোনালোকলৈ এটা যি ভিডিঅ' আছে ভিডিঅ' আগবঢ়াও আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুতে সহায়কাৰী হ'ব যদি এই ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজতো বিলাই দিব যি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ বাবে আপোনালোকে কৈছে সেইটো হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন অনলাইন এক্সচেঞ্জ কাৰ্ড ৰেজিষ্ট্ৰেশ্যন অনলাইনৰ যোগেৰে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে সেই আপোনালোকৰ এক্সচেঞ্জ হ'ব টাস্ক নেম যিটো অফিচিয়েল নেম হৈছে সেইটো হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন অৰ্গেনাইজেশ্যন হৈছে DECT আছাম এপ্লিকেশ্যন প্ৰচেছ হৈছে অনলাইন বা অফলাইন এতিয়া আপোনালোকে যিকোনো মাধ্যমৰ জৰিয়তে নহওক কিয় এই যি আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ পদ আছে এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব এই যিটো আপোনালোকৰ প্ৰব্লেম আছে এই প্ৰব্লেমটো মই যিখিনি জানো সেইখিনি আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে এজন নিবনুৱা বুলি চৰকাৰৰ ঘৰত ৰেজিষ্টাৰ হৈ থাকিব সেইকাৰণে আপোনালোকে এই যিখন ৰেজিষ্টাৰ আছে ৰেজিষ্টাৰখন কৰিব লাগিব বুলি মোৰ মতে মই ভাবোঁ বা যিকোনো ইণ্টাৰভিউ প্ৰাইভেট চেক্টৰ বা গভৰ্ণমেণ্ট চেক্টৰৰ লগত জড়িতই নহওক কিয় আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন কৰিব লগাটো বাধ্যতামূলক নহ'লে আপোনালোকক সেই ইণ্টাৰভিউটোত সোমাবই নিদিয়া নহয় বৰ্তমানে ইমানেই ষ্ট্ৰিক্ট হৈ গৈছে যে এইখনৰ ভেলু বহুত বাঢ়ি গৈছে এতিয়া ক'বলৈ গ'লে আপোনালোকৰ মাৰ্চৰ 31 তাৰিখৰ আগত আপোনালোকৰ যিকেইখন আছে সেইকেইখন আপোনালোকে ৰিনিউৱেবল কৰিব পাৰিব নিজৰ পৰ্টেলত গৈ মোবাইলৰ জৰিয়তে হওক বা নিজৰ ডিষ্ট্ৰিক্টত আপোনালোকৰ যিকোনো সকলো ডিষ্ট্ৰিক্টতে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন অফিচ থাকে সেই ৰেজিষ্ট্ৰেশ্যন অফিচটোৰ বিষয়ে মই অকণমান কৈ দিম আপোনালোকে কি মাধ্যমেৰে গৈ সেই ৰেজিষ্ট্ৰেশ্যন অফিচত কেনেকৈ কি কৰিব লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন দ্য ডিপাৰ্টমেণ্ট অফ স্কিল এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰাইজ আছাম হেজ বিন ডিজিটেড ফ্ৰম দি প্ৰচেছ অফ Permanent of Employment Exchange of Certificate the various Employment Exchange in Assam অসমৰ যি নিবনুৱা আছে নিবনুৱাবিলাকৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে অসম চৰকাৰে সাধ্যহতে স্কিল ডেভেলপমেণ্ট আৰু নিবনুৱা সংস্থাৰ পৰা পোনপটীয়াভাৱে অনলাইন আৰু অফলাইন দুটা মাধ্যমৰ জৰিয়তে এতিয়া আপোনালোকে কৰিব পাৰিব এমপ্লয়মেণ্ট এক্সচেঞ্জ আৰু ৰিনিউৱেল কৰিব পাৰিব 31 মাৰ্চৰ আগত যদিহে কাৰোবাৰ আছে সেইবিলাকৰ বৰ্তমানে ৰিনিউৱেল হৈ আছে আপোনালোকে যদিহে অনলাইনৰ যোগেৰে কৰে তাতকৈ আপোনালোকৰ অফলাইন যোগেৰে কৰিলে বেছিকৈ সোনকালে হৈ যায় মই আপোনালোকক স্ক্ৰীনৰ শেষৰ ফালে দেখুৱাবলৈ চেষ্টা কৰিম এক্সচেঞ্জ যিখন আছে মোৰো আছে সেইখন মই NCO কৰিছোঁ মানে মই আপডেট কৰিছোঁ মোৰ হাই ছেকেণ্ডাৰী আছিল মই ডিগ্ৰী কৰিলোঁ সেইকাৰণে ময়ো কৰিলোঁ আপোনালোকেও কৰিব পাৰে যদিহে আপোনালোকে বিচাৰে যিটো টাস্ক নেম আছে অনলাইন এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপোনালোকে 10 মিনিট বা 1 ঘণ্টাৰ ভিতৰতে আপোনালোকৰ এক্সচেঞ্জ কাৰ্ডখন বৰ্তমান সময়ত ওলাই আহিব নেম অফ ডিপাৰ্টমেণ্ট অফ স্কিল এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰাইজ আছাম লঞ্চ ডেট আছিল সেইটো হৈছে 27 ছেপ্টেম্বৰ 2021ত লঞ্চ কৰিছিলে এই পৰ্টেলটো এলিজিবিলিটিৰ কথা ক'লে অল চিটিজেন the Indian above the 14 years who the permanent residents of Assam eligible for the register of name employment exchange office 14 বছৰৰ পৰা সকলো ওপৰৰ যিবিলাক স্থায়ী বাসিন্দা অসমত আছে সেই সকলোবিলাক ছাত্ৰ ছাত্ৰীৰ লগতে সকলো নিবনুৱাই এই এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত গৈ এই ৰেজিষ্টাৰ কৰিব পাৰে হাউ টু কমপ্লিট দিছ টাস্ক আধাৰ বেছ ভেৰিফিকেশ্যন আপোনালোকৰ আধাৰ কাৰ্ডৰ ভেৰিফিকেশ্যন হ'ব বা নন আধাৰ বেছ ভেৰিফিকেশ্যন আছে যদিহে আপোনালোকৰ আধাৰ কাৰ্ড বেছ ভেৰিফিকেশ্যন হয় তেনেহ'লে আপোনালোকৰ আধাৰ কাৰ্ডখন ভেৰিফিকেশ্যন কৰিব আৰু যদি আপোনালোকে নন আধাৰ বেছ ভেৰিফিকেশ্যন কৰে তেনেহ'লে আপোনালোকক যিটো মেট্ৰিকৰ চাৰ্টিফিকেটৰ কথা কওক বা হায়াৰ ছেকেণ্ডাৰী চাৰ্টিফিকেটৰ কথা কওক সেইটো ক্ষেত্ৰত আপোনালোকে পাব মানে অৰ্থাৎ ক'বলৈ গ'লে বৰ্তমান যি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ বাবে 1 লাখ চাকৰি বৰ্তমান সময়ত মুকলি কৰিছে সেই সকলোবিলাক মুকলি কৰা চাকৰিৰ বাবে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন লাগিব আধাৰ বেছ ভেৰিফিকেশ্যনৰ কথা ক'বলৈ গ'লে আধাৰ বেছ ভেৰিফিকেশ্যনৰ মেথডৰ যি প্ৰয়োজনীয়তা আছে বা সেইখিনি মই আপোনালোকক কৈ দিওঁ আধাৰ বেছ ভেৰিফিকেশ্যনত আপোনালোকে 8 পাছ কৰিলেই কৰিব পাৰিব যদি আপোনালোকে নন আধাৰ বেছ ভেৰিফিকেশ্যন কৰে তেনেহ'লে আপোনালোকৰ মেট্ৰিকৰ ডকুমেণ্টৰ লগতে হায়াৰ ছেকেণ্ডাৰী ডকুমেণ্টটো ইয়াত যোগ দিব লাগিব
লগতে যদি আপোনালোকে অনলাইন ৱেবছাইটৰ কথা কয় তেনেহ'লে আপোনালোকে নিজৰ মোবাইলৰ জৰিয়তে ইয়াত এপ্লাই কৰিব পাৰিব ৰিকুৱাৰ্ড ডকুমেণ্ট ফৰ্ম দা কমপ্লিট ৰেজিষ্ট্ৰেশ্যন আপোনালোকক কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সেইখিনিও মই এবাৰ আপোনালোকক কৈ দিবলৈ চেষ্টা কৰিম মোবাইল নাম্বাৰ যিকোনো এটা এক্টিভ মোবাইল নাম্বাৰ লাগিব এডুকেশ্যনেল অল ডকুমেণ্টছ লাগিব যিকোনো ধৰণৰ ডকুমেণ্টছ নহয় সকলো ধৰণৰ ডকুমেণ্টছ আপোনালোকক লাগিব লাইক HSLC চাৰ্টিফিকেট মাৰ্কশ্বিট সকলোবিলাক লাগিব বাৰ্থ চাৰ্টিফিকেট লাগিব লগতে আধাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্স কপি এইবিলাকৰ ভিতৰত যিকোনো এখন হ'লে হ'ব লগতে যদিহে আপোনালোকে কাষ্ট চাৰ্টিফিকেট আছে লাইক SC ST OBC MOBC EWS হয় তেনেহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখনৰ ইয়াৰ লগত যোগ দিব লাগিব লগতে যদি আপোনালোকে PWD তেনেহ'লে ইন দ্য কেছ অফ পাৰ্চন দ্যাট ডিজিটেবল মানে PWDৰ কাৰণে বহুতেই এটা ভাল সুযোগ দিছে মানে PWDৰ কামবিলাক অতি শীঘ্ৰে হৈ যায় সেইটো আপোনালোকেও জানে আৰু ময়ো জানো মানে PWDৰ কামবিলাক অতি সোনকালে বেলেগতকৈ অলপ সোনকালে হৈ যায় আদাৰ কেণ্ডিডেটছৰ কাৰণে ক'ব গ'লে আদাৰ কেণ্ডিডেটছ মাষ্ট বি ৰিকুৱাৰ্ড ফ্ৰম দ্য এডিশ্যনেল ডকুমেণ্ট ফৰ দ্য কেটেগৰী অন্য যিবিলাক ডকুমেণ্টছ আছে যিটো আপোনাৰ ধৰি লওক আপুনি অন্যকৈ আৰ্ট শিকিছে ডেন্স শিকিছে সেইবিলাকৰ ডকুমেণ্টটো থাকিলে আপোনালোকে দিব পাৰে ৰেজিষ্ট্ৰেশ্যন আৰ কমপ্লিটলি ফ্ৰী ৰেজিষ্ট্ৰেশ্যনৰ বাবে আপোনালোকে কোনো অফিচতে এটকাও দিব লগা নহয় সম্পূৰ্ণৰূপে ফ্ৰীত কৰিছে যদিহে আপোনালোকে অনলাইন মাধ্যমেৰে কৰে তেনেহ'লে আপোনালোকৰ কিবা অকণমান পইচা দিব লগা হ'ব পাৰে সেইটো আপোনালোকৰ অনলাইন কৰা যিটো প্ৰচেছ আছে প্ৰচেছৰ ওপৰত ভিত্তি কৰিব যদি আপোনালোকে অনলাইন মাধ্যমেৰে অফলাইন মাধ্যমেৰে কৰে তেনেহ'লে আপোনালোকে কোনো ধৰণৰ ফিজ পে' কৰিব নালাগে আজিলৈ ইমানেই যিখিনি কথা মই ক'বলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ সকলোৱে কথাখিনি ভাল পালে এই ভিডিঅ'টোত লাইক শ্বেয়াৰ কৰিব আৰু লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আগলৈ এনেকুৱা ধৰণৰ চাকৰিৰ খবৰৰ লগতে এডুকেশ্যনেল ভিডিঅ'বিলাক আপোনালোকে মিছ নকৰে আজিলৈ ইমানে জয় আই অসম